দিছো এটা হত্যাকাণ্ডৰ খবৰ। তামুলপুৰত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড। পুত্ৰই মৰিয়াই মৰিয়াই হত্যা কৰিলে বয়োবৃদ্ধ মাতৃক। ভাত নন্দাৰ অভিযোগতেই পুত্ৰই হত্যা কৰিলে মাতৃক। ভাত নন্দাৰ অভিযোগত পুত্ৰই মৰিয়াই মৰিয়াই হত্যা কৰিলে বয়োবৃদ্ধ মাতৃক। তামুলপুৰৰ পুনিয়াৰ ওদালগুৰি চুপাত এই নৃশংস হত্যাকাণ্ড। নিহত হয় 65 বছৰীয়া মহিলাগৰাকী আৰু তেওঁৰ নাম হৈছে গাবালী বড়ো। ভাত নৰন্ধাৰ অভিযোগত খুৰামত্ত পুত্ৰৰ অতৰ্কিত আক্ৰমণ। লঠিয়াই গুৰিয়াই হত্যা কৰে বয়োবৃদ্ধ মহিলাগৰাকীক। হত্যাকাৰী পুত্ৰ গিৰিশ বড়ো সম্পত্তি আৰক্ষী জালত। তামোলপুৰৰ পুনিয়াৰ ওদালগুৰি চুপাত এই নৃশংস হত্যাকাণ্ড। পুত্ৰই মৰিয়াই মৰিয়াই হত্যা কৰিলে বয়োবৃদ্ধ মাতৃক। 65 বছৰীয়া নিহত মহিলাগৰাকীৰ নাম গাবালী বড়ো। ভাত ৰান্ধিবলৈ দিছিল পুত্ৰই আৰু মাতৃয়ে ভাত নৰন্ধাৰ বাবেই এই হত্যাকাণ্ড সংঘটিত কৰে পাখান পুত্ৰই। ভাত নৰন্ধাৰ অভিযোগতেই খুৰামত্ত অৱস্থাত থকা পুত্ৰই অতৰ্কিতে আক্ৰমণ চলায় মাতৃৰ ওপৰত। লঠিয়াই গুৰিয়াই মাতৃক হত্যা কৰে পুত্ৰই। বয়োবৃদ্ধ মহিলাগৰাকী গাবালী বড়ো বুলি জানিব পৰা গৈছে। হত্যাকাৰী পুত্ৰ গিৰিশ বড়ো বৰ্তমান আৰক্ষীৰ জালত। আৰক্ষীয়ে গিৰিশ বড়োক আটক কৰি বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে। তামোলপুৰৰ পুনিয়াৰ ওদালগুৰি চুবত এই নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। ভাত নৰন্ধাৰ বাবেই পাখান পুত্ৰই মৰিয়াই মৰিয়াই হত্যা কৰিলে মাতৃক। লঠিয়াই গুৰিয়াই হত্যা কৰে 65 বছৰীয়া মাতৃক। নিহত মহিলাগৰাকীৰ নাম গাবালী বড়ো। তামোলপুৰৰ পুনিয়াৰ ওদালগুৰিত এই নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। ভাত নৰন্ধাৰ বাবেই মাতৃক মৰিয়াই মৰিয়াই হত্যা কৰিলে পুত্ৰই। পুত্ৰই ভাত ৰান্ধিবলৈ দিয়াত মাতৃয়ে অস্বীকাৰ কৰিছিল সেই কথা। আৰু এই অভিযোগতেই পুত্ৰই নিহত মৰিয়াই মৰিয়াই হত্যা কৰে 65 বছৰীয়া মাতৃক। নিহত মহিলাগৰাকীৰ নাম গাবালী বড়ো। হত্যাকাৰী পুত্ৰক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। পাখান পুত্ৰ গিৰিশ বড়োক বৰ্তমান আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। কালি মানে 4:30 বজাত তেখেতে নিজৰ পুতাকে মানে অলৰেডি মায়েকে মদ খাইছিল, 2 দিনমান মদ খাইছিল। মদ খোৱাৰ পিছত মানে পুতাকে আহি কিনে অলপ কাজা পিছাল হৈ পিছৰ 4:30 বজাত মারপিট করে আর লাঠি মারে। তারপর আমি আইখিনি দেখা পালো। তাতে দেখা পাওয়ার পিছত পড়ি থাকা সময় অবস্থাত আমি আইখিনি দেখা পালো। দেখা পাওয়ার পিছত আমি মেডিকেল লই গেছি। পিছত আর ডাক্তরে মৃত্যু ঘোষণা করেছে। মাক পুতাক কাজিয়া লাগিছিল? কাজিয়া লাগিছিল। কিহেদি মারিছিল মাক? এনে ভরি দি লাঠি মারিছিল। লাঠি মারিছিল? লাঠি মারিছিল। কালি মানে